ডিয়ার স্টুডেন্টস অ্যান্ড ফ্রেন্ডস, ইমফেটিক সেন্টেন্স কাক বলে বা ইমফেটিক সেন্টেন্স কি এই বিষয়ে আমি প্ৰায় সকলোৱে জানোৱেই। সচৰাচৰ আমি ব্যৱহাৰ কৰা সেন্টেন্সবিলাকত ইমফেটিক সেন্টেন্সবোৰ আমি ব্যৱহাৰ কৰি থাকোঁ। যিবিলাক সেন্টেন্সত বেছিকৈ জোৰ দিয়া হয় বা গুৰুত্ব দিয়া হয় সেই সেন্টেন্সবোৰকেই ইমফেটিক সেন্টেন্স বুলি কোৱা হয়। যেনেকুৱা এটা সেন্টেন্স হোৱা, মই আপোনাৰ কথা শুনিছোঁ, এইটো আমি স্বাভাৱিকভাৱে কোৱা এটা সেন্টেন্স। যদি আমি বেছিকৈ গুৰুত্ব দি কওঁ তেতিয়াহ'লে আমি কম মই আপোনাৰ কথা শুনিছোঁৱেই। যদি আমি পাষ্ট টেন্সত সেন্টেন্সটো কওঁ তেওঁ কামটো কৰিছিল, আৰু যদি এইটো আমি জোৰ দি কওঁ তেতিয়াহ'লে আমি কম তেওঁ কামটো কৰিছিলেই। আৰু যদি ফিউচাৰ টেন্সত আমি কওঁ তেওঁ আপোনাৰ ওচৰলৈ আহিব, জোৰ দি যদি আমি কওঁ তেতিয়াহ'লে আমি ক'ব লাগিব তেওঁ আপোনাৰ ওচৰলৈ আহিবই। এনেকুৱা ইমফেটিক সেন্টেন্সবোৰ আমি ইংৰাজীত কেনেদৰে ট্ৰান্সলেশ্যন কৰিব পাৰি আজিৰ ভিডিঅ'ত সেই বিষয়ে আলোচনা কৰিম। সকলোকে এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ আন্তৰিক অভিনন্দন জনাই আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ'। প্ৰথমতে ইম্পেৰেটিভ সেন্টেন্সবোৰৰ আগত ডু ব্যৱহাৰ কৰি আমি ইমফেটিক কৰিব পাৰি। যেনেকুৱা ইয়ালৈ আহা, আমি যদি ইংৰাজীত ট্ৰান্সলেশ্যন কৰোঁ তেতিয়াহ'লে আমি লিখিম কাম হিয়াৰ। আৰু যদি আমি এই সেন্টেন্সটোকেই ইমফেটিক কৰোঁ তেতিয়াহ'লে অসমীয়াত লিখিলে হ'ব ইয়ালৈ আহাই, আৰু ইংৰাজীত যদি ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে হ'ব ডু কাম হিয়াৰ। আন এটা সেন্টেন্স চোৱা, উত্তৰটো লিখা, ৰাইট দ্য এনচাৰ। যদি আমি এইটো ইমফেটিক কৰোঁ এনচাৰটো লিখাই তেতিয়াহ'লে আমি লিখিম ডু ৰাইট দ্য এনচাৰ, অৰ্থাৎ এনচাৰটো লিখিবই লাগিব, বেছি গুৰুত্ব দিয়া হৈছে। প্ৰেজেণ্ট টেন্সত যদি আমি ইমফেটিক সেন্টেন্সবোৰ লিখিবলৈ যাওঁ তেতিয়াহ'লে আমি এটা সহজ ফৰ্মুলাত সেন্টেন্সবোৰ লিখিব পাৰোঁ। সেই ফৰ্মুলাটো হ'ল প্ৰথমতে আমি ছাবজেক্ট বহুৱাব লাগিব, তাৰপিছত ডু অৰ ডাছ আমি ব্যৱহাৰ কৰিম, তাৰপিছত মেইন ভাৰ্ব, আৰু তাৰপিছত আমি অবজেক্ট ব্যৱহাৰ কৰি সেন্টেন্সবিলাক লিখিব পাৰি। যেনেকুৱা মই আপোনাৰ কথা শুনিছোঁ, এইটো আমি স্বাভাৱিকভাৱে কোৱা কথা। এইটো আমি যদি ট্ৰান্সলেশ্যন কৰোঁ তেতিয়াহ'লে আমি লিখিম আই লিচেন টু ইয়ৰ ৱাৰ্ড। আৰু যদি আমি কওঁ মই আপোনাৰ কথা শুনিছোঁৱেই তেতিয়াহ'লে নিশ্চয় আমি কথাটোত অলপ বেছি গুৰুত্ব দিছোঁ, তেতিয়াহ'লে আমি লিখিব লাগিব আই ডু লিচেন টু ইয়ৰ ৱাৰ্ড। আন এটা সেন্টেন্স, তেওঁ সদায় তালৈ যায়, হি গোজ দেয়াৰ ডেইলি। এই স্বাভাৱিক সেন্টেন্সটোক যদি আমি বেছি গুৰুত্ব দি ক'বলৈ যাওঁ তেতিয়াহ'লে আমি ক'ম তেওঁ তালৈ সদায় যায়েই। আৰু এই সেন্টেন্সটোক ইংৰাজীত যদি আমি ট্ৰান্সলেশ্যন কৰোঁ তেতিয়াহ'লে এনেকেই হ'ব হি ডাজ গো দেয়াৰ ডেইলি। যদি আমি পাষ্ট টেন্সত কওঁ তেতিয়াহ'লে মই যোৱাকালি তোমাৰ লগ কৰিছিলোঁ, আমি এই সেন্টেন্সটো ইংৰাজীত ট্ৰান্সলেশ্যন কৰিলে হ'ব আই মেট ইউ ইয়েষ্টাৰডে। যদি জোৰ দি কওঁ মই যোৱাকালি তোমাৰ লগ কৰিছিলোঁৱেই তেতিয়াহ'লে আমি এইটো সেন্টেন্সটোত জোৰ দিছোঁ, আৰু জোৰ দিয়াৰ কাৰণে আমি পাষ্ট টেন্স যিহেতু সেইকাৰণে ডিড ব্যৱহাৰ কৰি আমি এই সেন্টেন্সটো ইমফেটিক কৰিব লাগিব আই ডিড মেট ইউ ইয়েষ্টাৰডে। ফিউচাৰ টেন্সত যদি আমি এনেকুৱা সেন্টেন্স ক'বলৈ যাওঁ মই তালৈ যাম, আই শ্বেল গো দেয়াৰ, এইটো আমি স্বাভাৱিকভাৱে কোৱা সেন্টেন্স। আৰু যদি মই কওঁ মই তালৈ যামেই, এই সেন্টেন্সটো ইংৰাজীত ট্ৰান্সলেশ্যন কৰিলে আমি এনেকেই ক'ম আই উইল গো দেয়াৰ। অৰ্থাৎ আইৰ লগত সাধাৰণতে শ্বেল ব্যৱহাৰ হয়, কিন্তু আইৰ লগত যদি আমি উইল ব্যৱহাৰ কৰোঁ এনেকুৱা অৰ্থত আমি সেইটো জোৰ দিয়া বা ইমফেটিক সেন্টেন্সত বুজাব পাৰোঁ। সিহঁত ইয়ালৈ আহিব, দে উইল কাম হিয়াৰ, এইটো আমি স্বাভাৱিকভাৱে কোৱা সেন্টেন্স। কিন্তু যদি আমি কওঁ সিহঁত ইয়ালৈ আহিবই তেতিয়াহ'লে আমি ক'ব পাৰোঁ দে শ্বেল কাম হিয়াৰ। এনেকৈ যদি আমি কওঁ তেতিয়া ইমফেটিক কৰা বুজাব। আৰু এটা সেন্টেন্স চোৱা, তেওঁৰ এটা গাড়ী আছে, এইটো আমি ইংৰাজীত লিখিলে হ'ব হি হাজ এ কাৰ। যদি আমি কওঁ তেওঁৰ এটা গাড়ী আছেই তেতিয়াহ'লে আমি এনেকৈ লিখিব লাগিব হি ডাজ হেভ এ কাৰ। যিহেতু এই সেন্টেন্সটো প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ সেন্টেন্স সেইকাৰণে আমি ডাজৰ পিছত হেভ ব্যৱহাৰ কৰি এইটো ইমফেটিক কৰিছোঁ। এইখিনিলৈ প্ৰায় আমি সকলোৱেই জানো, এইখিনিত আমাৰ কোনো অসুবিধা প্ৰায় নাই। কিন্তু এনেকুৱা কিছুমান সেন্টেন্স আজিৰ মই এই ভিডিঅ'ত আলোচনা কৰিম যিবিলাকৰ আমাৰ খুবেই প্ৰয়োজন, কিন্তু আমি বহুতো সময়ত এইবিলাকত খোকোজা খাব লগা হয়। যেনেকুৱা এটা সেন্টেন্স মই কৈছোঁ, ময়েই কেৱল তাইক তেওঁৰ লগত যোৱা দেখিছিলোঁ। এই সেন্টেন্সটোত মোৰ ওপৰত গুৰুত্ব দিয়া হৈছে কেৱল মই দেখিছোঁ আৰু বেলেগে দেখা নাই। এনেকুৱা সেন্টেন্স যদি আমি ইংৰাজীলৈ লিখিবলৈ যাওঁ তেতিয়া প্ৰথমতে আমি অনলি বহুৱাব লাগিব, তাৰপিছত আমি সেন্টেন্সটোৰ ছাবজেক্টখিনি বহুৱাই আমি বাকীখিনি লিখিব লাগিব। যেনেকুৱা এই সেন্টেন্সটোক যদি আমি ইংৰাজীত ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে হ'ব অনলি আই ছ হাৰ গয়িং উইথ হিম, কেৱল মাত্ৰ ময়েই তাইক তেওঁৰ লগত যোৱা দেখিছিলোঁ। এনেকুৱা আৰু এটা সেন্টেন্স চোৱা, তুমিয়েই মোৰ টকাখিনি ল'ব পাৰা, কেৱল মাত্ৰ তুমিয়েই টকাখিনি ল'ব পাৰা, বেলেগে মোৰ টকাখিনি ল'ব নোৱাৰে। সেন্টেন্সটোত এনেকুৱা কথা বুজাইছে, গতিকে অনলি আমি ইয়াত ব্যৱহাৰ কৰিম অনলি ইউ কেন টেক মাই মানি। নেক্সট, কেৱল মীনাই গানটো গাইছিল,
মিনাৰ বাহিৰে কোনেও গানটো গোৱা নাছিল সেন্টেন্সটোত এই কথাখিনিয়েই বুজাইছে তেতিয়াহ'লে আমি এইটো ইংৰাজীত লিখিলে হ'ব অনলি মিনা sang the song অনলিৰ পিছত মিনা আমি সাবজেক্ট বহুৱাইছো তাৰ পিছত আমি ভাৰ্ব বহুৱাই সেন্টেন্সটোৰ বাকিখিনি অংশ আমি লিখিছো নেক্সট এইজন মানুহেই কোপ খাইছিল অৰ্থাৎ এই মানুহজনেই কোপ খাইছিল ইয়াৰ বাহিৰে বেলেগ কোনো মানুহে কোপ খোৱা নাছিল বা ইয়াৰ বাহিৰে বেলেগ কোনো মানুহক কোবোৱা হোৱা নাছিল এইটো যদি আমি ইংৰাজীত লিখো তেতিয়াহ'লে আমি লিখিম অনলি দিস ম্যান ওয়াজ বিটেন অৰ্থাৎ এই মানুহজনকেই কোবোৱা হৈছিল বেলেগক কোবোৱা হোৱা নাছিল নেক্সট তেওঁক মই আজিয়েই দেখিছো অৰ্থাৎ তেওঁক মই আজিৰ বাহিৰে বেলেগ আৰু কোন দিনাই দেখা নাই মাত্ৰ আজিহে মানুহজনক মই দেখিছো সেন্টেন্সটোৱে এনেকুৱা অৰ্থ বুজাইছে এনেকুৱা অৰ্থ বুজাবলৈ আমি অনলি ব্যৱহাৰ কৰিম কিন্তু অনলি আমি কত ব্যৱহাৰ কৰিম বাক্যৰ যিখিনি অংশৰ ওপৰত আমি গুৰুত্ব দিম সেইখিনি অংশৰ আগত আমি অনলি বহুৱাব লাগিব যেনেকৈ এই সেন্টেন্সটো যদি আমি ট্ৰান্সলেট কৰো তেতিয়াহ'লে হ'ব আই সি হিম অনলি টুডে অনলি টুডেহে মই দেখিছো বেলেগ দিনাখন মই দেখা নাই এই কাৰণে টুডেৰ আগত অনলি ব্যৱহাৰ কৰা হৈছে সেন্টেন্সটোৰ প্ৰথমত অনলি ব্যৱহাৰ কৰা হোৱা নাই নিশ্চয় তোমালোকে বুজিব পাৰিছা যিখিনি অংশৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়া হ'ব সেইখিনিৰ আগত অনলি শব্দটো বহুৱাব লাগিব নেক্সট আহা তুমিয়েই সেইজন যিজনে মোক সহায় কৰিছিল এনেকুৱা সেন্টেন্সত আমি নিশ্চয় গুৰুত্ব কাৰোবাৰ ওপৰত বেছিকৈ দিছো যিটো আমি এক্সপ্ৰেছন কৰিব লাগিব ইংৰাজী মাধ্যমত এনেকুৱা সেন্টেন্স যদি আমি ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি প্ৰথমতে ইট ইজ তাৰ পিছত সাবজেক্ট তাৰ পিছত হু তাৰ পিছত আমি সেন্টেন্সৰ বাকিখিনি অংশ লিখিব লাগে সেইমতে যদি আমি এই সেন্টেন্সটো ট্ৰান্সলেট কৰো তেতিয়াহ'লে আমি লিখিম ইট ইজ ইউ হু হেল্পড মি আৰু এটা কথা এইখিনিতে মনত ৰাখিব লাগিব আমি সেন্টেন্স ইংৰাজীত লিখোতে কিন্তু টেন্সৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব দিব লাগিব নেক্সট সেন্টেন্স চোৱা ময়ে সেইজন যিজনে তোমাক টকা দিছিল আমি এইটো পাষ্ট টেন্সত লিখিছো এইটো ট্ৰান্সলেট কৰিলে হ'ব ইট ইজ আই হু গেভ ইউ মানি নিশ্চয় ধৰিব পাৰিছা নেক্সট সেন্টেন্স চোৱা তুমিয়েই সেইজন যিজনে ভুলটো কৰিলা ইয়াক ইংৰাজীত ট্ৰান্সলেশ্যন কৰিলে হ'ব ইট ইজ ইউ হু হেভ ডান দ্য মিষ্টেক প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ সেন্টেন্স সেইকাৰণে হেভ ডান আমি ব্যৱহাৰ কৰিছোঁ নীলিমাই সেই টকাখিনি আত্মসাৎ কৰিল অৰ্থাৎ নীলিমাৰ বাহিৰে বেলেগে এই টকাখিনি আত্মসাৎ নকৰিল এই সেন্টেন্সটো যদি আমি ইংৰাজীত ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে আমি লিখিম ইট ইজ নীলিমা হু হেজ এছিমিলেট দ্য মানি নেক্সট সেন্টেন্স চোৱা তেতিয়াই মই তেওঁক যোৱা দেখিছিলোঁ এই সেন্টেন্সটোত কিন্তু সময়ক বুজাইছে যদি এনেকুৱা সময়ক বুজায় তেতিয়াহ'লে আমি সেই সেন্টেন্সবোৰ ইংৰাজীত কেনেকৈ ট্ৰান্সলেট কৰিম যদি এনেকুৱা সময় বুজায় তেতিয়াহ'লে তেনেকুৱা সেন্টেন্সবোৰ আমি জাষ্ট দেন ব্যৱহাৰ কৰিম তাৰপিছত সাবজেক্ট লিখিম আৰু তাৰপিছত ভাৰ্ব লিখিম আৰু বাকী অংশ ব্যৱহাৰ কৰি আমি সেন্টেন্সটো সম্পূৰ্ণ কৰিম এই নিয়ম মতে যদি আমি এই সেন্টেন্সটো ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে আমি লিখিম জাষ্ট দেন আই স হিম গোয়িং নেক্সট এটা সেন্টেন্স চোৱা তেতিয়াই তাই তাত উপস্থিত হৈছিল জাষ্ট দেন শি ৰিচড দেয়াৰ তেতিয়াই তাত উপস্থিত হৈছিল তেতিয়াই যদি এনেকুৱা সময় বুজায় তেতিয়াহ'লে আমি জাষ্ট দেন ইউজ কৰি সেন্টেন্সটো ইংৰাজীলৈ ট্ৰান্সলেট কৰিম নেক্সট সেন্টেন্স চোৱা তেতিয়াহে মই তোমাক সহায় কৰিম এই সেন্টেন্সটো ধাৰণা হৈছে যেন সময়কে বুজাইছে নিশ্চয় সময়কে বুজাইছে কিন্তু কোন সময়ক বুজাইছে এইটো যদি আমি চাওঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে কিবা এটা তেওঁক কৰিবলৈ দিয়া হৈছে বা কিবা এটা কোৱা হৈছে সেইখিনি সম্পূৰ্ণ কৰাৰ পিছত অৰ্থাৎ চৰ্তখিনি সম্পূৰ্ণ কৰাৰ পিছত বা কণ্ডিশ্যনখিনি সম্পূৰ্ণ কৰাৰ পিছতহে সহায় কৰিব এনেকুৱা অৰ্থ সেন্টেন্সটোৱে বহন কৰিছে গতিকে এনেকুৱা চৰ্তযুক্ত যদি হয় তেতিয়া কিন্তু আমি জাষ্ট দেন ব্যৱহাৰ কৰি সেন্টেন্সটো ট্ৰান্সলেট কৰিব নোৱাৰোঁ তেতিয়া আমি অনলি দেন ব্যৱহাৰ কৰি সেন্টেন্সটো ট্ৰান্সলেট কৰিব লাগিব আৰু যদি আমি লিখো তেতিয়াহ'লে প্ৰথমতে লিখিব লাগিব অনলি দেন তাৰপিছত সাবজেক্ট তাৰপিছত ভাৰ্ব ব্যৱহাৰ কৰি আমি সেন্টেন্সটো সম্পূৰ্ণ কৰিম সেইমতে এইটো যদি আমি ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে হ'ব অনলি দেন আই উইল হেল্প ইউ তেতিয়াহে মই তোমাক সহায় কৰিম নেক্সট সেন্টেন্স তেতিয়াহে তুমি যাব পাৰিবা অৰ্থাৎ এই সেন্টেন্সটো চোৱা তুমি এটা কাম কৰিব দিছা বা তেওঁক টকা দিছা টকাখিনি ঘূৰাই দিব লাগিব নাইবা কামটো শেষ কৰিব লাগিব তেতিয়াহে তুমি যাব পাৰিবা এনেকুৱা বুজাইছে কণ্ডিশ্যন থকা এনেকুৱা কণ্ডিশ্যন যদি থাকে তেতিয়াহ'লে আমি অনলি দেন ব্যৱহাৰ কৰিম যেনেকুৱা এই সেন্টেন্সটো ট্ৰান্সলেট কৰিলে হ'ব অনলি দেন ইউ কেন গো তেতিয়াহে তুমি যাব পাৰিবা নেক্সট আহা ময়ো তেওঁৰ কাম কৰোঁ তাৰপিছত সেন্টেন্সটো চোৱা
মই তেওঁৰ কামো কৰোঁ তাৰ পিছত সেন্টেন্সটো চোৱা মই তেওঁৰ কাম কৰোৱেই অৰ্থাৎ এই তিনিটা সেন্টেন্স একই ধৰণৰ সেন্টেন্স কিন্তু তিনিওটা সেন্টেন্সত বেলেগ বেলেগ কথাৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়া হৈছে যেনেকুৱা প্ৰথম সেন্টেন্সটোত ময়ো মোৰ ওপৰত বেছি গুৰুত্ব দিয়া হৈছে দ্বিতীয় সেন্টেন্সটোত মই তেওঁৰ কামৰ ওপৰত গুৰুত্ব দিয়া হৈছে বেছিকৈ আৰু তৃতীয় সেন্টেন্সটোত মই তেওঁৰ কাম কৰোৱেই কৰাৰ ওপৰত বেছিকৈ জোৰ দিয়া হৈছে গতিকে এনেকুৱা সেন্টেন্স যদি থাকে বা এনেকুৱা সেন্টেন্স যদি হয় কামৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়া বুজায় সেন্টেন্স এটাত তেতিয়াহ'লে তেনেকুৱা সেন্টেন্সটো যিটো কথাৰ ওপৰত বেছি গুৰুত্ব দিয়া হ'ব সেই কথাটোৰ আগত আমি ইভেন ব্যৱহাৰ কৰিব লাগিব সেইমতে যদি আমি এই সেন্টেন্সটো ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে হ'ব ইভেন আই ডু হিজ ৱাৰ্ক নেক্সট মই তেওঁৰ কামো কৰোঁ আই ডু ইভেন হিজ ৱাৰ্ক তেওঁৰ কামৰ ওপৰত বেছিকৈ জোৰ দিয়াৰ কাৰণে ইভেনটো তেওঁৰ কামৰ আগত বহিছে নেক্সট সেন্টেন্স মই তেওঁৰ কাম কৰোৱেই অৰ্থাৎ কৰাটোৰ ওপৰতেই বেছি গুৰুত্ব আৰোপ কৰা হৈছে বা জোৰ দিয়া হৈছে সেইকাৰণে এইটো ট্ৰান্সলেট কৰিলে হ'ব আই ইভেন ডু হিজ ৱাৰ্ক নিশ্চয় তোমালোকে বুজিব পাৰিছা বা ধৰিব পাৰিছা বুলি মই আশা কৰোঁ আন এটা সেন্টেন্স চোৱা মই নিজে পঢ়োঁ আৰু আনক পঢ়োৱা শিকাওঁ এইটো যদি আমি ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে অলপ বেলেগ ধৰণৰ হ'ব আই ৰিড মাই সেল্ফ মই নিজে পঢ়োঁ এণ্ড ইভেন মেক টু টিচ আদাৰ্ছ আৰু আনক পঢ়াবলৈ শিকাওঁ এইটো আমি পজিটিভ ভাৰ্ব ব্যৱহাৰ কৰিছোঁ মেক হ'ল পজিটিভ ভাৰ্ব ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'ত ইমফেটিক সেন্টেন্সৰ বিষয়ে আলোচনা ইমানখিনিয়েই কিন্তু ভিডিঅ'টো শেষ কৰাৰ আগত মই তোমালোকক এটা প্ৰশ্ন কৰিব খুজিছোঁ যি প্ৰশ্নটোৰ উত্তৰ তোমালোকে নিশ্চয় মোক কমেণ্ট বক্সত জনাবা প্ৰশ্নটো হ'ল তেতিয়াই তেওঁ সঁচা কথাটো কৈছিল ভিডিঅ'টো যদি তোমালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু লগতে যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে পৰৱৰ্তী ভিডিঅ'সমূহ এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম